দেই মাথাটোৱে খাই দিলা কৈ মোৰ কি হ'ব নহয় এই গৃহস্থীখনত মারপিট করবি নাকি মারপিট নুগুরিম নকশা থাকিম হা আজি বনক ইয়াতে হাত ভরি ভাঙিয়ে দিন নাকি আপন কাকা নহর কারণে আপন বক আকলাই পাই মাটি দখল করব মই সেইবিলাক কৰিব অহা নাই বৰ খবৰ ল'বাহে আহিছো তই এতিয়া সেইখিনি খবৰ ল'বা লাগে নেকি ফোন কৰি ল'বা নোৱাৰা হা তই বিশেষ কৰিব নোৱাৰা বিৰাট হিয়াল মাল তই ঐ দস্তি অৰ্ডাৰ দি হজম কৰি দিম আজি মোৰতো অৰ্ডাৰ দি আছে দিটা তহঁত মনে মনে থাকিলি না চুপ দেখছা না জিএসটি ইহঁতে আচলতে মানুহটোক বিৰাট ভাল পায় মানুহটোৰ কাৰণে চব কামে কৰিব পাৰে মই কিন্তু সিগিলা হ'বা নেদম মণ্ডলক মাতি মাতি বাৰীখিনি গোটেই চিজিল কৰিব লাগিব নহ'লে মই নাথাকিলে ইহঁতে ক'ত কি গণ্ডগোল কৰি মৰে একো ঠিক নাই বৌ এই আগৰ কাকাহঁতৰ মাটিখিনিৰ কেছ লাগি আছিল যে সেই কেছটো মই উঠাই ল'ম নেকি তহঁতে যাব পাৰিবি যাব পাৰিবি বৌ তহঁতে নাই নাই সিখন ঘৰক লাগি যাওঁ মানসিকতা এতিয়া আৰু আমাৰ কাৰো নাই যাব খোজা যদি নন্দে আৰু খাবি টিকে তাক লাগি পঠাই দিম দে তহঁতে পাৰিলে আমাৰ ঘৰত যাবিচোন এতিয়া উঠো নেকি এ নাই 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 বচোন বা চাহ অলপ খাই যাবি দি কাকা চাল ভগৱান কিবা এটা মিমাং খালে আহিছিল হে ইহঁত দুটাৰ লগত যে কি হব নহয়